ভিডিওটো আৰম্ভ হোৱাৰ আগতে আপোনালোক সকলোলৈকে ৰঙালী উৎসৱ বহাগ বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাওঁ। আজি গৰু বিহু, আজি দিনটোত যদি ঘৰত থাকিলো হয় কিমান যে ফূৰ্তি কৰিলো হয়। পিছে এই বছৰৰ সৈতে 3 বছৰ হ'ল বিহু নোপোৱা, কিন্তু ইয়াতো বিহু ধুনীয়াকৈ পতা হৈছে। ৰাতিপুৱাৰ ভাগতে আমাৰ ইয়াৰ বিহু এনেধৰণৰ। ইয়াত এনেকৈ ৰাতিপুৱাৰ ভাগতে বিহু নাছিলে আৰু এনেকৈ বিহু চাই সময় হ'ল সকলোৱে একেলগে বহি দৈ চিৰা খোৱা। মানে আমাৰ ইয়াত বিহু হ'লে দৈ চিৰাটো মানে থাকি। দৈ চিৰা দিয়াৰ আগতে প্ৰথমে প্ৰসাদহে দিলে, এফালে পুষ্পৰমৰ এফালে গুৰুজী একেলগে বহি প্ৰসাদ খালোঁ। প্ৰসাদ খাই হোৱাৰ পিছত আকৌ সময় হ'ল দৈ চিৰা খোৱা। ইফালে গুৰুজীহঁতে সকলোৱে দৈ চিৰা ল'লে হাতে হাতে আৰু ময়ো লাইনটো পাতি দৈ চিৰা লৈ পেলাই এফালে মানে বহুত ভিৰ হোৱাৰ কাৰণে ভাবিলোঁ ৰুমটো ওচৰতে যেতিয়া ৰুমতে খামগৈ। আৰু ৰুমত আহি অকলে অকলে বহি ল'লোঁ, মানে কোনো নাছিলে। কেতিয়াবা নিজে মনে মনে ভাবোঁ সেই পুৰণা দিনবোৰলৈ যদি উভতি যাব পাৰিলোঁ হয়। পিছে এইবিলাক কথা ভাবি জানো কিবা লাভ আছে, সেইকাৰণে নিজৰ মনটোকে সান্তনা দি এইবাৰৰ বিহু মই এনেকৈ খেলিলোঁ। পিছে কেনেকুৱা লাগিলে ক'ব বা।